খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে আছে মই কুকিয়ে সকলোকে পুনৰবাৰ মোৰ ফালৰ পৰা বহুত মৰম যাচি মোৰ অন্য এটা ভিডিঅ'তে সকলোকে স্বাগতম জনাইছোঁ আজি মোৰ ঘৰত নাই মই আহিলোঁ মোৰ মামাৰ ঘৰলৈ বহুত দিনৰ মূৰত আহিছোঁ আৰু মানে ভাত খোৱাৰ নিমন্ত্ৰণ আছিলে আৰু লগতে ভাত বনোৱাৰ দায়িত্বও মোৰেই গতিকে এইফালে বনাই আছোঁ দেখাইছোঁ ৰ'ব এইফালে এয়া মাংস বনাবলৈ ৰেডি কৰি আছোঁ পুৰা এইফালে চিকেন আৰু এয়া হৈ গ'ল মোৰ ডাঙৰ মামী নমস্কাৰ আৰু মামীয়ে আমি অহাৰ আগতে মাছৰ জোল বনাই কৰি একদম ৰেডি কৰি থৈছে মাছৰ জোল দেখাই দিয়ক এয়া হৈ গ'ল মাছৰ জোল মানে মাছৰ জোল কিহে বনালে দিল আলু বিলাহী সেয়াই আজি পুৰা খাম আৰু তেতিয়াহ'লে মাছে মাংস দগৰি এইফালে মোৰ চিকেন বনি আছে চিকেনৰ কুইন ন সেইকাৰণে মই খাওঁ আৰু বনাওঁ আৰু মানে আৰু মামাক পিছত দেখাম ভিডিঅ'টো সম্পূৰ্ণকৈ চাই দিব মোৰো মাংস প্ৰায় হ'বৰ হ'লেই আৰু অকণমান বাকী তাৰপিছতে পাপাও আহি আছে আৰু আমাৰ পোৱালিটো আহি আছে তেওঁলোককো মাতিছে মাহঁতক মতা নাই মাহঁতৰ গাটো বৰদাই ঠিক নহয় গতিকে মাহঁতক আৰু পিছে পৰে আৰু বাকী মামীজনী বৰ সহজ সৰল যদি ওলাব খোজোতে মোক মাতিছে ওলাও জানো মই মানে বেলেগ আৰু মানে কি বুলি ক'ম আৰু মায়ে যদি মোক টানকৈ কিবা এটা কয় মামীয়ে মানে মোক টোপ কৰিবলৈ নিদিয়ে মানে তেনেকুৱা বাকী তেওঁলোকৰ ঘৰত এতিয়া বৰ্তমান ডাঙৰ মামা আৰু মামী থাকে আগতে ছোৱালী 3জনী আছিলে আমি যে এবাৰ গৈছিলোঁ নগাঁও তাত মোৰ ডাঙৰ বা থাকে ইয়াৰে তাত তাৰপিছতে বোকাহাটত থাকে মাজুজনী আৰু কুৰালগুৰি বুলি কয় সেই জেগাডোখৰত থাকে আমাৰ ডাঙৰ সৰুজনী একেবাৰে পোৱালীজনী গতিকে 3জনী বিয়া হৈ গ'ল আহে আৰু কেতিয়াবা আপোনালোকক দেখুৱাম তেওঁলোককো গতিকে মোৰ মাংস এয়া মামীয়ে একদম পুৰা ফুল কৰি থৈছে ধুনীয়াকৈ মোৰ বহুত ভাল লাগিলে সেইকাৰণে বোলো আপোনালোককো দেখুৱাওঁ ফুলখিনি ফেৰ এজোপা চিনি পাইছে এজোপা মানি প্লেণ্ট আৰু এজোপা লাকি বেম্ব বাকী এইফালেও আছে দুজোপা আৰু এই ফুলটো এই মানে এইটো বন ফুল বুলি কয় নেকি ইমান মৰম লাগে মোৰ কিবা এটা বাকী মোৰ ডাঙৰ মামাক দেখাম বুলি কৈছিলোঁ নহয় সেইজনী হৈছে মোৰ ডাঙৰ মামা চকীত বহিলৈ কিবা পঢ়ি আছে নে কিবা কৰি আছে আৰু এয়া গোসাঁই ঘৰ এইখন মোৰ বাচন্তিখন আৰু বলক ভিতৰলৈ সোমাই যাওঁ এইফালে এটা ৰুম তাৰপিছতে এইফালে আহিলোঁ ড্ৰয়িং ৰুম পুৰা মামীয়ে একদম চিজিলকৈ থৈছে আৰু এইজোপা গছ আমাৰ ডাঙৰ ভিনদেউৱে বনোৱা ইয়াতে গুডি যে আমি নগাঁও লগ পাইছিলোঁ তাইৰ কিবা স্কুলৰ কিবা ভিডিঅ' বনাবলৈ আছিলে আৰু এইটো ঘৰো বনাইছে চাওকচোন ইমান ধুনীয়াকৈ পূৰা ক্লিনকৈ বনাইছে ন খুব মৰম লাগিছে তাকে এইফালে বাহঁতৰ কিতাপ আৰু এইজনী আমাৰ গুডি আৰু এইফালে ফেমিলি পিক এখন আছে কৈছোঁ ৰ'ব এইজনী হৈ গ'ল ডাঙৰ বা এইজনী সৰু বা আৰু এইজনী মাজু বা এইজনী বাকী এয়া ভিনদেউ ডাঙৰ ভিনদেউ সৰু ভিনদেউ মাজু ভিনদেউ এয়া মাজু পৰিয়ালটো বাকী এয়া সৰু পৰিয়ালটো আৰু এয়া একেবাৰে ডাঙৰ পৰিয়ালটো এয়া নগাঁৱত থাকে আৰু এয়া আমাৰ মামা মামী বাকী এইজনী আমাৰ পোৱালীজনী সেয়াই আৰু মই ইয়াতে বহি পেলাই নি মাজুবা ভাগৰ বিয়াৰ ফটোবোৰ চাই আছোঁ মই এলবামটো চাবলৈ পৰা নাছিলোঁ সেইকাৰণে আজি পৰা চাই লৈছোঁ মোৰ মাংস এফালে হৈ আছে আৰু ৰৈ ফাইনেলি আমাৰ এওঁলোক দুজন আহি পাই গ'লহি আমাৰ পোৱালিলৈ দেখো তো ফাইনেলি মোৰ এয়া হৈ গ'ল মাংস ৰেডি আৰু মামীয়ে পাকঘৰত ভাত উলিয়াই আছে আমাৰো ভাত খাব হৈ গ'লগৈ আৰু বাকী মাংসখিনি দেখি পেলাই মোক খাওঁ লাগি গৈছে গতিকে আমি খাই লওঁ খাই পেলাই লগ পাই আছোঁ দেই এইফালে পাপা আৰু ডাঙৰ মামাই খাই আছে মই ভাবিলোঁ আমাৰ পোৱালিটোক মই খুৱাই লওঁ গতিকে ইয়াৰ খাই ফিনিছ এতিয়া আমি খাই লওঁ ভাত পানী খাই মেলি একদম আজৰি হৈ গ'লোঁ পুৰা পেট ভৰাই খালোঁ আজি এতিয়া ৰ'দলৈ যাওঁ ৰ'দলৈ গৈ পেলাই আকৌ ৰ'দত বহি পেলাই ঘৰলৈ যাওঁগৈ আৰু ব'লক আমি দুটা ঘৰলৈ আহি আছোঁ এইটো একদম স্কুটি পুৰা আগৰ চিজত বহি লৈ সিও আহি আছে ককাম্মা ঘৰলৈ গৈ কেনেকুৱা লাগিলে ধুনীয়া ধুনীয়া লাগিলে ভাত খাই কেনেকুৱা লাগিলে
মাথা ইয়াম্মি নে ইয়ামি ওকে ভিডিঅ'টো আমি ইমানটা সমাপ্ত কৰি দিলোঁ বাই বাই কৈ দিয়া বাই বাই পুনৰ লগ পাম কৈ দিয়া পুনৰ কম দে দে গতিকে ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ' লৈ পেলাই আপোনালোকৰ ওচৰতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক